Hello friends, welcome back to my channel Ariful Islam. আজি আমি জানিম ক্রেডিট কার্ডৰ ডেট ট্র্যাপ কি হয়। মানে ক্রেডিট কার্ডৰ পৰা যদি আপুনি লোন লৈছে মিন্স ক্রেডিট কার্ড যদি আপুনি ইউজ কৰিছে তো তাৰ মায়াজালত ক্রেডিট কার্ডৰ মায়াজালত আপুনি কেনেকৈ পৰিব পাৰে। যদি ক্রেডিট কার্ডৰ মায়াজালত আপুনি পৰিছে বা ক্রেডিট কার্ডৰ মায়াজালৰ পৰা আপুনি কেনেকৈ নিজকে বচাই ৰাখিব তাৰ ডিটেইলছ আমি এই ভিডিঅ'ত আলোচনা কৰিম। বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। সততেই উচ্চাৰণ হোৱা এটা ৱাৰ্ড হৈছে ডেট ট্ৰেপ মিন্স ধাৰৰ মায়াজাল। ধাৰৰ ট্ৰেপত আপুনি কেনেকৈ পৰিব পাৰে আপুনি যদি ক্ৰেডিট কাৰ্ডটো স্মাৰ্টলি ইউজ নকৰে। ফৰ এক্সাম্পল, আপোনাৰ ক্ৰেডিট কাৰ্ডৰ লিমিট আছে 1 লাখ ৰুপিজ আৰু আপুনি মই আগত ভিডিঅ'ত মই কৈছোঁ নহয় যে ক্ৰেডিট কাৰ্ড কেনেকৈ ইউজ কৰিব লাগে। তো ক্ৰেডিট কাৰ্ডৰ কমপ্লিট বিতং তথ্যখিনি মই ধুনীয়াকৈ এটা ভিডিঅ' বনাই দিছোঁ। যদি আপোনালোকে চোৱা নাই আপোনালোকে আই বাটনত ক্লিক কৰি পেলাই চাব পাৰে বা মই ডিছক্ৰিপশ্যনতো লিংকটো দি দিম। আপোনালোকে গৈ পেলাই ক্ৰেডিট কাৰ্ডৰ ডিটেইলছ নলেজখিনি আপোনালোকে লৈ ল'ব। তো ক্ৰেডিট কাৰ্ড যদি আপুনি স্মাৰ্টলি ইউজ কৰে তেতিয়াহ'লে আপোনাৰ কাৰণে খুব ভাল, কিন্তু ক্ৰেডিট কাৰ্ডৰ ট্ৰেপত আপুনি যাতে নপৰে তাৰ কাৰণে আপুনি স্মাৰ্টলি ক্ৰেডিট কাৰ্ডখন ইউজ কৰিব লাগিব। এতিয়া কথাটো হ'ল যে ক্ৰেডিট কাৰ্ডৰ ট্ৰেপ কি হয়। মোক বহুতেই সুধিছে যে ক্ৰেডিট কাৰ্ডখন আপুনি ইমান ভাল কৈ আছে, ক্ৰেডিট পিৰিয়ড দিয়ে 45 to 50 ডেজ ক্ৰেডিট পিৰিয়ড দি আছে, আমি ইউজ কৰি আছোঁ, কিন্তু যে ক্ৰেডিট কাৰ্ডখন আমি শুনি থাকোঁ বহুত ইণ্টাৰেষ্ট লাগে, বহুত এক্সট্ৰা চাৰ্জ লাগে। এইবিলাক কি হয়? একচুৱেলি আপুনি যদি ক্ৰেডিট কাৰ্ডখন স্মাৰ্টলি ইউজ কৰে তেতিয়াহ'লে দিছ ইজ দ্য পাৰফেক্ট প্ৰডাক্ট টু ইউজ, কাৰণ আপুনি 45 to 50 ডেজৰ কাৰণে এটা লোন ইণ্টাৰেষ্ট ফ্ৰী লোন এটা পাই আছে। তো ক্ৰেডিট কাৰ্ডৰ ট্ৰেপটো কি? ক্ৰেডিট কাৰ্ডৰ ট্ৰেপটো হ'ল ক্ৰেডিট কাৰ্ডে চাওক বেংকিং ছেক্টৰবিলাকে সদায় মানুহ পোষ্ট কৰি থাকে আপোনালোকে ক্ৰেডিট কাৰ্ড লওক, কাৰণ মানে বেংকিং কোম্পানীটো জানেই যে আজি তেওঁৰ কাৰ্ডখনত যদি 20,000 25,000 টকা এটা ক্ৰেডিট লিমিট আছে, দুদিন পিছত আমি সেইটো বঢ়াই পেলাই 50,000 কৰিম, তাৰপিছত 1 লাখ কৰি দিম, 1.5 লাখ কৰিম, 2 লাখ কৰিম। চাওক যেতিয়া আপোনালোকৰ এইটো বেংকিং কোম্পানীবিলাকৰ এটা ট্ৰেপ হয়। তাৰমানে আপোনাক কি কৰিছে, আপোনাৰ ক্ৰেডিট কাৰ্ডৰ প্ৰতি হেবিচুৱেট কৰি গৈ আছে। আপোনাৰ 25,000 আছিলে 50 কৰিলে, তাৰমানে আপুনি যিটো খৰচ কৰি আছিলে প্ৰতি মাহত, এতিয়া 50,000 কৰাৰ লগে লগে আপোনাৰ খৰচটো বাঢ়ি গৈ থাকিব। এটা সময়ত এনেকুৱা আহিব আপোনাৰ যেতিয়া বিল জেনেৰেট হ'ব আপুনি চাব যে আপোনাৰ অভাৰ স্পেণ্ডিং ইমান হৈ গৈছে যে আপুনি বিলিং এমাউণ্টখিনি ফুল পে'মেণ্ট কৰিব পৰা নাই, আৰু যিদিনাখন আপুনি কৰিব পৰা নাই সিদিনাখন আপুনি ক্ৰেডিট কাৰ্ডৰ ট্ৰেপত পৰি যাবগৈ। কাৰণ ক্ৰেডিট কাৰ্ডত মান্থলি 2.3 to 4% 5%লৈকে ইণ্টাৰেষ্ট লগাই দিয়ে। পাৰ নামত হিচাপ কৰিলে আপোনাৰ 35 to 40% ইণ্টাৰেষ্ট ক্ৰেডিট কাৰ্ডত লাগে। তো এইটো এটা ক্ৰাইম বুলি ক'ব পাৰোঁ, এইটো ক্ৰাইম হয়। এতিয়া গভৰ্ণমেণ্টে এতিয়া ৰুলছ এণ্ড ৰেগুলেশ্যন বনোৱা নাই, এইটো এটা আল্টিমেটলি বেংকিং কোম্পানীবিলাকৰ এটা ক্ৰাইম যে ইমান টকাত লুটি আছে মানুহজনক ট্ৰেপত প্ৰথমতে ফচাই আছে, তাৰ পৰা তেওঁলোকে কমিশ্যন আহৰণ কৰি আছে। সেইটো কাৰণে মই আপোনালোকে কেনেকৈ নপৰিব সেইটো কাৰণে মই ডিটেইলছ ভিডিঅ' বনাই দিছোঁ। আপোনালোকে স্মাৰ্টলি ইউজ কৰি থাকক। আমি বেংকিং কোম্পানীবিলাকৰ পৰা আমি তেওঁলোকৰ টকাখিনি এটা যিটো আমি লোন মানে ইণ্টাৰেষ্ট ফ্ৰী পিৰিয়ড পাওঁ 45 to 50 ডেজ, আমি সেই টকাখিনি তেনেকৈ স্মাৰ্টলি আমি ইউজ কৰিম। ঠিক আছে। তো এই গোটেই বস্তুখিনি হ'ল বেংকিং ছেক্টৰৰ ট্ৰেপ। তাৰমানে আপুনি যদি আপোনাৰ বিল জেনেৰেট হৈছে যদি 20,000 টকা, 20,000 টকা তাত আপুনি যেতিয়া পে'মেণ্ট কৰিব যাওঁতে আপোনাক চাব তাতে এটা থাকিব পে' ইন ফুল বা মিনিমাম ডিউ এমাউণ্ট। আমি স্পেচিয়েলি ষ্টুডেণ্টখিনি যেতিয়া ক্ৰেডিট কাৰ্ড ইউজ কৰে তেওঁলোকে যেতিয়া দেখে যে মই 15,000 টকা খৰচ কৰিছোঁ ক্ৰেডিট কাৰ্ডখনত, কিন্তু মই মিনিমাম ডিউ এমাউণ্ট মোৰ 5 to 10% এটা আহি যায় আল্টিমেটলি 5 to 10% থাকে। তো 15,000 টকাৰ 5% কিমান হ'ব? 750 to around 1,000 ৰুপিজ এটা পে'মেণ্ট কৰিলে তেওঁৰ হৈ যায়গৈ। তো যদি মই 15,000 টকা স্পেণ্ড কৰিছোঁ কিন্তু 1,000 বা 1,500 ৰুপিজ পে'মেণ্ট এটা কৰিলে মোৰ হৈ গৈ আছে, তো মই এইটো পে'মেণ্ট কৰি দিওঁ। তো যেতিয়া তেওঁ সেইটো মিনিমাম ডিউ এমাউণ্টত পে'মেণ্টটো কৰিব, তাৰপিছত যিখিনি ৰিমেইনিং বেলেঞ্চ থাকি গ'ল নহয়, সেই বেলেঞ্চখিনিৰ ওপৰত বেংকিং কোম্পানীটোৱে কি কৰিব, ইণ্টাৰেষ্ট লগাই দিবগৈ। তাৰপিছত কিছুমান এক্সট্ৰা চাৰ্জেছ লগাই দিয়ে, লগতে CGST SGSTটো আছেই। তো এনেকৈ লাগি পেলাই আপোনাৰ ইণ্টাৰেষ্টৰ ওপৰত ইণ্টাৰেষ্ট লাগি গৈ থাকিব প্ৰত্যেক মাহতে। সেইকাৰণে মই কৈছোঁ যে যেতিয়াই আপোনালোকে ক্ৰেডিট কাৰ্ড ইউজ কৰিব আপোনালোকে চকু মুজি পেলাই চাওক, অভাৰ স্পেণ্ডিংটো নকৰিবই। যিটো বিল এমাউণ্ট আহিব আপোনালোকে ফুল পে'মেণ্টটো কৰি দিব। ফুল পে'মেণ্টটো কৰিলে কি হ'ব, আপোনাৰ ওপৰত কোনো ইণ্টাৰেষ্ট নালাগে, আপুনি যিটো ইউজ কৰিছিলে সেই এমাউণ্টতে পাৰিব। কিন্তু চাওক ক্ৰেডিট স্ক'ৰটো বহুত মেটাৰ কৰে ভৱিষ্যতৰ কাৰণে। আমাৰ ক্ৰেডিট স্ক'ৰটোৰ ওপৰতো মই এটা ভিডিঅ' বনাই দিছোঁ, আপোনালোকে যদি চোৱা নাই মই আই বাটনত আৰু ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে গৈ পেলাই চাই লওক যে ক্ৰেডিট স্ক'ৰটো কি হয় আৰু কিয় ইমান ইম্পৰ্টেণ্ট হয়।
আমাৰ ভৱিষ্যতৰ কাৰণে আমি লোন পোৱাতে কিয় ক্ৰেডিট স্ক'ৰটো মেটাৰ কৰে তাৰ ওপৰত মই ভিডিঅ'টো বনাই থৈছোঁ, আপোনালোকে গৈ চাই ল'ব। তো কি হ'ল, আপোনালোকে যেতিয়া ক্ৰেডিট কাৰ্ডখন কৰিব 1 লাখ ৰুপিছৰ যদি আপোনাৰ ক্ৰেডিট লিমিট থাকে ক্ৰেডিট কাৰ্ডখনত, আপোনালোকে 60%তকৈ বেছি ইউজ নকৰিব। কাৰণ 60%তকৈ বেছি ইউজ কৰিলে আপোনাৰ ক্ৰেডিট স্ক'ৰত হেম্পাৰ হ'ব, আপোনাৰ ক্ৰেডিট স্ক'ৰ ডাউন হৈ যাব পাৰে। আপোনালোকে যিমান মই কৈছোঁ যে 60%তকৈ অভাৰ স্পেণ্ডিং নকৰিব ক্ৰেডিট কাৰ্ডত, আৰু ক্ৰেডিট কাৰ্ডখন ইউজ কৰোঁতে আপোনালোকে স্মাৰ্টলি ইউজ কৰক। স্মাৰ্টলি ইউজ কৰিলে আপোনালোকে ইয়াৰ বহুত বেনিফিট আপোনালোকে ল'ব পাৰিব। বেনিফিটবিলাক মই আজি আকৌ নকওঁ, অলৰেডি বনাই থৈছোঁ মই, আপোনালোকে গৈ পেলাই প্লে'লিষ্টত গৈ পেলাই চাই ল'ব। ক্ৰেডিট কাৰ্ডৰ মই আজি এইটো লাষ্ট ভিডিঅ' বনালোঁ। ইয়াৰ পৰা ক্ৰেডিট কাৰ্ডৰ ছিৰিজৰ মোৰ এইটো এটা লাষ্ট ভিডিঅ' হয়। আপোনালোকে যদি আকৌ কিবা বুজা নাই আপোনালোকে মোক কমেণ্টত লিখিব, মই এনচাৰ দিবলৈ নিশ্চয় ট্ৰাই কৰিম। তো এইটোৱে হ'ল ক্ৰেডিট কাৰ্ডৰ ট্ৰেপ। আপোনালোকে ক্ৰেডিট কাৰ্ডৰ ট্ৰেপৰ পৰা সদায় নিজকে বচাই ৰাখক। এনেকুৱা নলেজেবল ভিডিঅ' যদি আপুনি আকৌ পাব বিচাৰে তো মোৰ চেনেলটো ছাবস্ক্ৰাইব আৰু লাইক বাটনটো ক্লিক কৰি দিব। আৰু চাওক, নলেজটো আপোনালোকে সকলোৰে মাজত শ্বেয়াৰ কৰক। মই যিটো ভিডিঅ' বনালোঁ আপোনালোকে ভিডিঅ'টো সকলোৰে মাজত শ্বেয়াৰ কৰক। শ্বেয়াৰ কৰিলেহে কি হ'ব, মানুহৰ নলেজটো আহৰণ হ'ব, আৰু নলেজটো আহৰণ হ'লে তেওঁলোকে এই ক্ৰেডিট কাৰ্ডৰ যিটো ক্ৰাইম কৰি আছে, তেওঁলোকে ট্ৰেপত মানুহ ফচাই আছে, তাৰ পৰা আমি সকলোৱে বাচি থাকিব পাৰিম। তো আজিৰ কাৰণে ইমানেই। সকলোৱে ভালে থাকক, আৰু নতুন টপিক এটা লৈ পেলাই মই অতি সোনকালে আহি আছোঁ। আজিৰ কাৰণে বাই বাই।